গুড ইভিনিং ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? ভালেই নিশ্চয়, মোৰো ভাল। আজি বছৰৰ শেষ দিন বুলি ভাবিলোঁ এটা ভিডিঅ' কৰা যাওক, আৰু সেয়ে আজি সন্ধিয়া সময়ত ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এতিয়া বাজিছে 6টা, আৰু এতিয়াৰ পৰা মই ভিডিঅ'টো আৰম্ভ কৰিম। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি আমি ক'তো খানা খাব নাযাওঁ, ঘৰতে খাম। ছোৱালীও আহিছে, তাই পৰহি আহিলে, আৰু সেয়ে আজি ৰাতি আমি কি কি আয়োজন কৰোঁ আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এয়া মোৰ কাৰণে চাহ বনাইছোঁ, আৰু ইহঁত দুটাৰ কাৰণে গাখীৰ গৰম কৰিছোঁ হৰলিক্সৰ লগত, ইহঁতক খাব দিম। এয়া চাহ বনাই আনিলোঁ। আজি চাহৰ লগত আছে এটা কাটা বিস্কুট আৰু এটুকুৰা কেক। এইটো মই বিস্কুট দি বনাইছিলোঁ কেকটো। আৰু এইপিনে আছে বিকাজী ভুজিয়া, আৰু এই বিকাজী ভুজিয়াত এইটো বস্তু খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাব দেই। মই কিন্তু বিৰাট ভাল পাওঁ এই বস্তুটো খাই। আৰু এইপিনে টিভি চাই চাই এতিয়া মই চাহকাপ খাই লওঁ। চাহ খাই উঠি এতিয়া ৰাতিৰ বাবে যোগাৰখিনি কৰি ল'লোঁ। এইখিনি মাংস, ব্ৰইলাৰ মাংস, আৰু মই পিনে পিঁয়াজ কাটি লৈছোঁ, বিলাহী কাটি লৈছোঁ, আলু কাটি লৈছোঁ, আৰু এইপিনে আদা, নহৰু আৰু জালুক থেতেলিয়াই লৈছোঁ। এতিয়া মই এটা কেৰাহী বহাই দিছোঁ। কেৰাহীটো গৰম হোৱাত মই তেল দি দিছোঁ। আজি মাংসটো মই অলপ বেলেগ ধৰণে বনাম, আৰু লগতে থাকিব পোলাও। তেলখিনি গৰম হৈছে, এতিয়া মই দিম পিঁয়াজ, আৰু লগতে বিলাহী দি দিম। এইখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এতিয়া ইয়াতে অকণমান হালধি দি দিম, অকণমান নিমখ দি দিছোঁ। এইখিনি মোৰ ভাজি হৈছে, এতিয়া মই এইখিনি কাঢ়ি লওঁ। আৰু ঠাণ্ডা হ'লে এইখিনি মই পিচি ল'ম। এতিয়া একেটা কেৰাহীতে মই আকৌ তেল দিছোঁ। তেল গৰম হ'ল, এতিয়া মই আলুকেইটুকু ভাজি লওঁ। আলুখিনি ভজা হৈ গৈছে, এইখিনিতে মই কাঢ়ি লওঁ। এতিয়া মই ইয়াত দিম
মাংসখিনি। লগতে দিম নিমখ, হালধি, এইখিনি অলপ ভাজি ল'ম। মাংসখিনি ভজা হৈছে, এতিয়া মই ইয়াত আদা নহৰু পেষ্টখিনি দি দিম। আৰু এইপিনে ইয়াত পোলাও বনাই আছোঁ। এতিয়া মই ইয়াত আলুখিনি দি দিম। এতিয়া ইয়াত দিম জিৰা গুড়া, আৰু চিকেন মছলা। এতিয়া ইয়াত মই পিচি লোৱা পেষ্টখিনি দিম। মাংস আৰু পোলাও বনাই হৈ গ'ল। এতিয়া মানুহজনৰ কাৰণে ৰুটি বনাই আছোঁ। তেওঁ ৰাতি ৰুটি খায়। মোৰ ৰুটি বনায়ো হৈ গ'ল। 31st খানা ৰেডি হৈ গ'ল। এয়া পোলাও, এইপিনে এয়া মাংস, এয়া ৰুটি, এয়া দালি, এয়া ভাজি, আৰু এইপিনে এয়া চাটনি। এয়া সকলো খোৱাত ব্যস্ত, আৰু ময়ো খাই লওঁ। খাই আকৌ আপোনালোকক লগ পাই আছোঁ। ফ্ৰেণ্ডছ, খাই বৈ ধুই পখালি এতিয়া শুব আহিছোঁ। আৰু আজি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে জনাব। আৰু লগতে মোৰ পৰিয়ালৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজৰ লগতে আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। আৰু আপোনালোকৰ দিনবোৰ যাতে সুখৰ হয় তাৰে কামনাৰে আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। গুড নাইট।